অসমীয়া ফেশ্বনশ্ব থলুৱা সাজপাৰক আগবঢ়াই নিয়াৰ উদ্দেশ্যে আপুনি এইদৰে অনুষ্ঠিত কৰিছে, কি ক'ব, কেনেকুৱা ধৰণৰ কাৰ্যসূচীটো মানে মনলৈ আহিল বা কি কি থাকিব কাৰ্যসূচীটো অকণমান কৈ দিয়ে? কাৰ্যসূচী আচলতে মোৰ এইটো এটা মোৰ চখ আছিলে সৰুৰ পৰা, মানে যেতিয়া অলপ ডাঙৰ হ'লোঁ তাৰপিছত তেতিয়া চখ আছিলে কি কৰিম, তাৰপিছত ইমান ভাল লাগে, তাৰমানে মই যিবিলাক কাপোৰ পিন্ধোঁ মানে চবেই কয় আৰু তুমি ইমান ধুনীয়া কাপোৰ পিন্ধিছা তুমি কিয় নোহোৱাই ন। আচলতে মই ফেশ্বনৰ কোনো লাইনৰ মানুহে নহয়, আচলতে মই শিকাও নাই, একোৱে শিকা নাই, কিন্তু মোৰ নিজৰ আইডিয়া মতে মই মানে কৰিলোঁ আৰম্ভ। চবেই যেতিয়া ক'লে, কোৱাৰ পিছত আৰু মই যোৱা বছৰ আৰম্ভ কৰিলোঁ অক্টোবৰ মাহত, 18 অক্টোবৰত মই মোৰ ঘৰত মোৰ ডাঙৰ বুটিক এখন অপেনিং কৰিলোঁ। তাৰপিছতে মই তাৰ আগত মই শাল কিনিলোঁ, কিনি পেলাই মোৰ নিজৰ ডিজাইনত মেখেলা চাদৰ, মেখেলা চাদৰ আছিলে খালি মাত্ৰ ননীপাত, বোৱাপাত, কটন খালি সেইটো আছিলে, কিন্তু এইটো মানে যেতিয়া মই নেক্সট টাইম যেতিয়া মই বহুত ৰেচপণ্ড পালোঁ চবৰ পৰা, তাৰপিছত আহি পেলাই মই এইটো বছৰ মই চব কৰিলোঁ, মানে কি বুলি কয় অল মানে কাপোৰ কৰিলোঁ মই, মানে তাৰপিছতে মেখেলা চাদৰ, শাৰী, তাৰপিছতে লেহেংগা, ড্ৰেছ, যি লাগে তাৰমানে অল এভ্ৰিথিং তাৰমানে। সেইটো কাৰণে মই যোৱা বছৰ কৰি খুব মোৰ ভাল লাগিলে, এইটো কাৰণে আৰু ইমান পালোঁ মানে বহুত মানে সাহস পালোঁ, মানে বহুত উৎসাহ দিলে চবেই কৰিলে, এতিয়া আৰু সেইটোৱে আৰু। সেইকাৰণে এইবাৰ ভাবিলোঁ আৰু এইবাৰ চব ড্ৰেছে পাব আৰু মোৰ ঠাইত কমপ্লিট ড্ৰেছ পাব, যি বিচাৰে তাৰমানে লেহেংগা, শাৰী, পাটৰ কাপোৰ, মেখেলা চাদৰ কমপ্লিট বস্তু পাব তাৰমানে। আৰু মোক এইটো কণ্টেক্ট কৰিবলৈ হ'লে মনীষা ডেকা, মনীষা ক্ৰিয়েশ্যনত 9854037739 এইটো নাম্বাৰ কণ্টেক্ট কৰিলে মোক পাই যাব আপোনালোকে। আজি ইভেণ্টটো আচলতে এইটো মোৰ এটা কথা কি এটা কথা কি মানে ক'লে ভুল হ'ব, মই অকলে কৰিছোঁ এই কথাটো সম্পূৰ্ণ ভুল হ'ব, কাৰণ এটা কথা জানে যে অকলে এটা কাম কেতিয়াও কৰিব নোৱাৰে, মানে সদায় মানুহৰ বেকত এটা মানুহ লাগে বা এৰি এটা লাগে, কিন্তু এইটো কাম মোৰ আচলতে ক'বলৈ খুব মানে ভালো লাগিছে আজি বহুত। প্ৰণৱ পাটোৱাৰী নামৰ তেওঁ বহুত মোক সহায় কৰিছে তাৰমানে চব ফালৰ পৰা, তেওঁ থকাৰ কাৰণে আচলতে ইমানখিনি মই পজিশ্যন পোৱাটো সম্ভৱ হৈছে। আচলতে মই আজি একো নহয় বুলি ক'ব পাৰি, তেওঁকহে লাগিছিলে আচলতে, প্লিজ তেওঁক যদি মাতি দিব পাৰে তাত, তেওঁৰ পৰা কিবা এটা বাইট ল'ব লাগিছিলে আপোনালোকে। তেওঁ য'ত বহুত মোক সহায় কৰিছে, বহুত ছাপৰ্ট কৰিছে, বহুতখিনি কৰিছে তাৰমানে। আজি পাৰ্টিচিপেণ্টটো আপোনাৰ আছে মডেল আপোনাৰ 12 জনীমান আছে, কিডছ আছে 8টামান আছে কিছ, আৰু বেলেগ মই মোৰ আজি আচলতে এইবাৰ মোৰ ক্ৰিয়েশ্যনৰ থিমটো হ'ল, যোৱাবাৰ আছিলে মোৰ ফিজিকেল হেণ্ডিকেপ, এইবাৰ মোৰ হৈছে অনাথ আশ্ৰমৰ আইতাহঁতৰ সেইটো, আৰু বাচ্চাৰ কে কি থাকিব আৰু আইতাহঁতৰ থিম লৈ মই ওলাইছোঁ। সেইটো মই প্ৰত্যেক বছৰে কিবা এটা বেলেগ কিবা এটা কৰিম বুলি ভাবি থৈছোঁ, যোৱাবাৰ কৰিলোঁ এনেকৈ, এইবাৰ এইটো কৰিলোঁ, আকৌ নেক্সট ইয়েৰ চাওঁ কি পাৰোঁ কৰিব এনেকৈ। যিখিনি আচলতে উইনাৰ বুলি কথা নাই ইয়াত, আচলতে ইয়াত আচলতে খালি মোৰ ড্ৰেছটোৰ পপুলেশ্যন কৰিব লাগে আৰু মোৰ ড্ৰেছটো পিন্ধি তাৰমানে সিহঁতে ডিজাইন মানে ৰেম্পত খোজকাঢ়িব লাগে, আৰু মোৰ মানে ড্ৰেছটো মানে জানিব যে মই কি কি ড্ৰেছ কৰি আছোঁ, মানে কেনেকুৱা ডিজাইন কৰোঁ, আচলতে সেইটোৰ ওপৰতহে মোৰ মানে হেৰিটো আছে তাৰমানে ড্ৰেছটো আছে সেইটোৱে আৰু। For the felicitation, I would request Manisha Deka, who is Sarathi Mohanta, Deputy Inspector General of Police, and a special trophy, I of PE India CAP. Nadi, a very warm welcome, Anita ma'am. Sir, in a very warm welcome to all our... সাজপাৰ এটা জাতি সময়ৰ গতি এনেকুৱা এটা ধুনীয়া সুন্দৰ পদক্ষেপ নাই বা ৰাজ্য কালচাৰৰ মাজেৰে আমি আমি